Hello students, আজিৰ ভিডিঅ'ত তোমালোকক মই দেখাম যে এই ধৰণৰ লিনিয়াৰ ইকুৱেশ্যন এটা সিম্পল ৱেত আমি কেনেকৈ সলভ কৰিব পাৰো এতিয়া ইকুৱেশ্যনটো ভালদৰে চোৱা x/2 + 2x/5 = 3 এতিয়া এই ইকুৱেশ্যনটোত আমাৰ ডিনোমিনেটৰ কি আছে ডিনোমিনেটৰ হল 2 আৰু 5 এটোটো আমি আইডেন্টিফাই কৰিলো আমাৰ ডিনোমিনেটৰস হল 2 আৰু 5 তেন্তে আমি কি কৰিম ফাৰ্স্ট আমি ডিনোমিনেটৰসৰ এলসিএম টো কনসিডাৰ কৰো তেতিয়া হলে 2 আৰু 5 ৰ এলসিএম কিমান হ'ব 10 যেহেতু আমাৰ সত এলসিএম টো হাতত আছে তেন্তে আমি কি কৰিম 10 ক each and every টাৰ্মৰ লগত মাল্টিপ্লাই কৰি দিম তে কি কৰিম 10 ক each and every টাৰ্মৰ লগত মাল্টিপ্লাই কৰো তেন্তে কৰি চাও 10 ক যদি মাল্টিপ্লাই কৰো 10 * x/2 + 10 * 2x/5 = 10 * 3 Next step on আমি কি কৰিম divide কৰি দিম 2 1 * 2 2 5 * 10 5 1 * 5 5 2 * 10 তো ফাইনালি আমাৰ সত থাকি যাব 5x + 4x = 30 ফাইনালি আমি পাম 9x = 30 আৰু লাষ্টত থাকি যাব x = 30/9 আমি যদি ফাৰ্দাৰ ডিভাইড কৰো আমাৰ সত থাকিব 3 3 * 9 আৰু 3 10 * 30 তা ফাইনালি আমি x ৰ ভ্যালু পালো 10/3 যদি এই ভিডিওটো চাই ভাল পালা তেন্তে লাইক আৰু এটা সাবস্ক্ৰাইব কৰি দিবা আৰু যদি তোমালোকৰ মনত কিবা ডাউট আছে বা কিবা কোৱেশ্চন আছে তেন্তে মোক কমেন্ট সেকশনত জনাবা গুড বাই